নমস্কাৰ বন্ধু বান্ধৱীসকল, আন্তৰিক স্বাগতম জনাইছোঁ এজুকেয়াৰ জেকেলৈ। ইতিমধ্যে অসম পুলিচৰ অধীনত 6662টা ABUB কনষ্টেবল পদৰ এডমিট ডাউনলোড প্ৰক্ৰিয়া আৰম্ভ হৈছে আৰু আপোনালোকৰ বহুতে এডমিট ইতিমধ্যে ডাউনলোড কৰিলেই, বহুতে এতিয়ালৈকে ডাউনলোড কৰিব পৰা নাই ছাৰ্ভাৰৰ অসুবিধাৰ বাবে। তাৰ মাজতে বহুতৰে আকৌ এডমিটত ফটো আৰু ছিগনেচাৰ অহা নাই আৰু সেই বিষয় লৈ পেলাই বহুত চিন্তাত আছে। চ' সেই বিষয়ে ইতিমধ্যে আমি অন্য এটা ভিডিঅ' বনাই আপোনালোকৰ সৈতে আলোচনা কৰিছোঁৱেই। যদি সেইটো ভিডিঅ' চোৱা নাই চাব পাৰে। ইমান বেছি চিন্তা কৰিবলগীয়া নাই, যিসকলৰ ছিগনেচাৰ আৰু ফটো অহা নাই, এডমিট যদি জেনেৰেট হৈছে তেনেহ'লে আপোনালোকৰ কোনো অসুবিধা নাই। তথাপিও এডমিট ডাউনলোড কৰাৰ যি ডেট দিয়া আছিল সেই ডেট শেষ হোৱাৰ পূৰ্বে আকৌ এবাৰ ট্ৰাই কৰিব, নিশ্চয় নতুনকৈ ছিগনেচাৰ আৰু ফটো দেখা পাব। চিন্তা কৰি নাথাকিব, কাৰণ এডমিটত ফটো আৰু ছিগনেচাৰ নাহিলেও আপোনালোকৰ বাকী তথ্যসমূহ যিহেতু আপোনালোকে দেখা পাইছেই, গতিকে ইমান অসুবিধা নহয়। এইটো ভিডিঅ'ত আমি অন্য এটা কথা আলোচনা কৰিম এই 6662টা ABUB পদৰ ছিলেকশ্যন প্ৰচিডিঅ'ৰ, অৰ্থাৎ বাছনি প্ৰক্ৰিয়া কেনেধৰণৰ হ'ব, আপোনালোকক কেনেদৰে ছিলেকশ্যন কৰা হ'ব, ৰানিঙত কেনেধৰণে ছিলেকশ্যন কৰা হ'ব, কিমান কিমান নম্বৰ থাকিব, লং জাম্পত কেনেধৰণে নম্বৰ দিয়া হ'ব, তাৰপিছত ৰিটেন টেষ্ট কেনেধৰণৰ হ'ব, সবিশেষ অতি চমুকৈ আলোচনা কৰিবলৈ যত্ন কৰিম। এতিয়া কথাটো হ'ল, এই ভিডিঅ'টো বনোৱাৰ উদ্দেশ্য এইটোৱে, এডভাৰ্টাইজমেণ্টখন বহু আগতে ওলাইছিল, যিখন আমাৰ প্ৰথম এডভাৰ্টাইজমেণ্ট আছিল, অৰ্থাৎ এইখন 25 April 2018 ওলাইছিল আৰু দুবছৰতকৈ বেছি সময় গ'ল যিহেতু, সেইবাবে অলপ কথাবোৰ মনৰ পৰা নোহোৱা হৈ যাব পাৰে, এবাৰ ৰিভাইজ কৰাৰ নিচিনা হ'ব এইটো ভিডিঅ'ত। সেইবাবে যিসকলে এই বিষয়ে ইতিমধ্যে জানে তেওঁলোকে ভিডিঅ'টো নাচালেও হ'ব, কিন্তু যিসকলে নাজানে বা পাহৰি গৈছে এবাৰ আমি তেওঁলোকৰ সৈতে কথাখিনি ডিছকাছ কৰিবলৈ আগবাঢ়িছোঁ। ভিডিঅ'টো আৰম্ভ কৰাৰ পূৰ্বে এটি অনুৰোধ, যদিহে এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল ভিডিঅ' ছিলেক্ট কৰিবলৈ নাপাহৰিব। চ' এইখন আছিল প্ৰথম বিজ্ঞাপন, ইয়াতে পদ অলপ কম আছিল। চ' ইয়াতে UBৰ আছিল 1851টা আৰু ABৰ আছিল 3643টা পদ। পৰৱৰ্তী সময়ত আৰু কেইটামান পদ এড কৰা হৈছিল। ইয়াৰ পিছত আমাৰ টোটেল পদৰ সংখ্যা হৈছিলগৈ 6662। UBত 540 আৰু ABত 628টা নতুন পদ এড কৰা হৈছিল 2019ৰ ডিচেম্বৰত। যি কি নহওক, আমি ছিলেকশ্যন প্ৰচিডিঅ'ৰ বিষয়ে আলোচনা কৰিম ইয়াতে। চ' ছিলেকশ্যন প্ৰচিডিঅ'ৰ, যিসকল প্ৰাৰ্থীৰ সকলো তথ্য ঠিকেই পায় তেওঁলোকক PST আৰু PETৰ বাবে মতা হ'ব, যিটো আপোনালোকক ইতিমধ্যে এডমিট জেনেৰেট হৈ গৈছে আৰু মাতিছেও। ইয়াতে লিখিছে, যদি কোনো প্ৰাৰ্থীৰ ফিজিকেল ডিফৰ্মিটি পায় তেনেহ'লে তেওঁলোকক পৰৱৰ্তী টেষ্টত আগবাঢ়ি যাবলৈ দিয়া নহ'ব। অৰ্থাৎ প্ৰথমতে যিটো ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট হ'ব, মেডিকেল টেষ্ট বুলি যাক কোৱা হয়, তাতে যদি কিবা অসুবিধা পায় তেনেহ'লে পৰৱৰ্তী টেষ্টৰ বাবে কিন্তু আগবঢ়াই নিয়া নহয়। তাৰপিছত স্ক্ৰুটনি অফ ডকুমেণ্টছ, সকলো অৰিজিনেল ডকুমেণ্টছ চেক কৰা হ'ব, আপোনালোকে ফটোষ্টেট কপি লৈ যাব আৰু ছেল্ফ এটেষ্টেড হ'ব লাগিব। যিসকল প্ৰাৰ্থীক ৰিজেক্ট কৰা হয় তেওঁলোকক ৰিজেকশ্যন শ্লিপ দিয়া হ'ব আৰু কি কাৰণে ৰিজেক্ট কৰা হৈছে সেয়া তাত উল্লেখ থাকিব। চ' এইবাৰ আহিল ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট, অৰ্থাৎ মেডিকেল টেষ্ট। সকলো ডকুমেণ্ট চেক কৰাৰ পিছত যেতিয়া শুদ্ধ পাব, একো ভুল নাপাব, তাৰপিছত ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্টলৈ আপোনালোকক পঠিয়াই দিয়া হ'ব। চ' ইয়াত কিন্তু কোনো ধৰণৰ নম্বৰ নাথাকে, ইয়াত কি হ'ব, হাইট, ৱেট আৰু চেষ্ট অকল পুৰুষসকলৰ বাবে জোখ লোৱা হ'ব আৰু লেটেষ্ট টেকন'লজি ব্যৱহাৰ কৰা হ'ব। তাৰপিছত মেডিকেল অফিচাৰে সকলোখিনি চেক কৰিব, ডক্টৰ থাকিব তাতে। তাৰ ভিতৰত নকনি, ভিজন টেষ্ট, কালাৰ ব্লাইণ্ডনেছ টেষ্ট, ফ্লেট ফুট, ভেৰিকজ ভেইন, ফিজিকেল ডিফৰ্মিটিছ, সকলোবোৰ চোৱা হ'ব। যদি সকলো ঠিকে থাকে তেতিয়া পৰৱৰ্তী ষ্টেজ, অৰ্থাৎ ফিজিকেল এফিচিয়েঞ্চি টেষ্টলৈ পঠিয়াই দিয়া হ'ব। এতিয়া ফিজিকেল এফিচিয়েঞ্চি টেষ্ট দুই ধৰণৰ, মেলৰ বাবে অলপ বেলেগ আৰু ফিমেলৰ বাবে অলপ বেলেগ হ'ব। চ' মেলৰখিনি আমি চাই লৈছোঁ প্ৰথমতে। প্ৰথমতে ৰেষ্ট থাকিব আৰু 3.2 কিলোমিটাৰ, অৰ্থাৎ 3 কিলোমিটাৰ 200 মিটাৰৰ ৰেষ্ট থাকিব আৰু কমপ্লিট কৰিব লাগিব 14 মিনিটৰ ভিতৰত, অৰ্থাৎ 840 ছেকেণ্ডৰ ভিতৰত। আৰু লং জাম্প থাকিব, মিনিমাম 335 চেণ্টিমিটাৰ লং জাম্প কৰিব লাগিব আৰু 3টা চান্স দিয়া হ'ব, আৰু যিটোত সকলোতকৈ বেছি জঁপিয়াব পাৰে, অৰ্থাৎ যিটো লংগেষ্ট হয় সেইটোকে কাউণ্ট কৰা হ'ব। এইবাৰ কেনেধৰণৰ নম্বৰ থাকিব চাই লৈছোঁ। চ' তাৰ আগতে আপোনালোকে এটা কথা মন কৰিব, ইয়াতে যিটো ৰেচ হ'ব, ৰেচটো RFID অৰ্থাৎ ৰেডিঅ' ফ্ৰিকুৱেঞ্চি আইডেণ্টিফিকেশ্যন চিপৰ সৈতে সংযুক্ত হৈ থাকিব আৰু RFID কিমান দূৰ আপোনালোকে দৌৰিছে সেয়া ৰেকৰ্ড হ'ব ডিজিটেলি। তো গতিকে কোনো ধৰণৰ ইয়াতে ভুল হোৱাৰ কোনো আশংকাই নাই, কোনো চিন্তা কৰিব নালাগে। আৰু 3.2 কিলোমিটাৰ ৰেচ হ'ব পুৰুষৰ বাবে, যদিহে 600 ছেকেণ্ডছ অৰ্থাৎ 10 মিনিটৰ ভিতৰত কমপ্লিট কৰিব পাৰে, 20ৰ ভিতৰত 20 নম্বৰেই লাভ কৰিব। আৰু কেনেদৰে কমি আহিব, সময় বেছি
লগার লগে লগে নম্বরও কমি আহিব সেইখিনি তলত সুন্দরকৈ দিয়া আছে আপোনালোকে চাই লব মই এডভার্টাইজমেন্টখন আকৌ এবাৰ আমাৰ ভিডিও ডেসক্রিপশনত দি দিম সো একেবাৰে তলৰ পিনে আমি যদি চাও যদি 840 সেকেন্ড লাগে তেনে হলে 10 নম্বর পাব কিন্তু তাতকে যদি বেছি লাগে তেনে হলে নম্বর না পায় 14 মিনিটতকৈ যদি বেছি সময় লাগে কোনো ধৰণৰ নম্বর দৌড়ৰ বাবে লাভ নকৰে আৰু এবাৰ আহিব লং জাম্প ৰেকৰ্ড হ'ব সিসিটিভিত যদি 335 সেন্টিমিটাৰ জপিয়াব পাৰে 10 নম্বর পাব আৰু তেনেদৰে নম্বর বাঢ়ি গৈ থাকিব যিমান বেছি জপিয়াব পাৰিব ইয়াতে আপোনালোকে চাব পাৰে আৰু যদি হে 500 সেন্টিমিটাৰ জপিয়াব পাৰে তেনেহলে 20 নম্বৰেই লাভ কৰিব 500 সেন্টিমিটাৰতকৈ বেছি জপিয়ালেও কিন্তু 20 নম্বৰতকৈ বেছি নম্বর লাভ নকৰে মেক্সিমাম মার্কস 20 ইয়াতে 20 লং জাম্পৰ বাবে আৰু 20 আছে দৌৰৰ বাবে আৰু ফিমেল সকলৰ বাবেও একেই ইয়াতে মাথো 1.6 কিলোমিটাৰ দৌৰটো ধৰিছে আৰু লং জাম্পটো মিনিমাম 244 সেন্টিমিটাৰ ধৰিছে ইয়াতো দিয়া আছে যদিহে 330 সেকেণ্ডৰ ভিতৰত দৌৰ কমপ্লিট কৰিব পাৰে 20 নম্বৰেই লাভ কৰিব আৰু তেনেদৰে সময় বাঢ়ি যোৱাৰ লগে লগে নম্বৰ কমি আহিব আৰু একেবাৰে শেষত আছে 480 সেকেণ্ড অৰ্থাৎ 8 মিনিট 8 মিনিটতকৈ বেছি টাইম লাগিলে কোনো ধৰণৰ নম্বৰ লাভ নকৰে 8 মিনিটত 10 মাৰ্কছ আছে আৰু একেদৰে লং জাম্পৰ বাবেও 244 সেন্টিমিটাৰৰ 10 মাৰ্কছ তাতকৈ বাঢ়ি যোৱাৰ লগে লগে মাৰ্কছ বেছি পাব 389 সেন্টিমিটাৰ 20 মাৰ্কছ 389তকৈ বেছি জপিয়ালেও 20 নম্বৰেই লাভ কৰিব সো এইখিনি আছিল ফিজিকেল এফিচিয়েন্সি টেষ্ট সো যিসকলৰ ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট বা ফিজিকেল এফিচিয়েন্সি টেষ্ট কিবা কাৰণত ক'ৰবাত ভুল হয় তেনেহ'লে লগে লগে এলিমিনেট কৰা হ'ব এই প্ৰচেছৰ পৰা আৰু প্ৰত্যেকগৰাকী প্ৰাৰ্থীৰ বাবে ছেপাৰেট মাৰ্কশ্বীট মানে য'ত মাৰ্কছ থাকে ক'ত কিমান মাৰ্ক লাভ কৰিছে বা ষ্টেটমেণ্ট অফ মাৰ্কছ আপোনালোকে লাভ কৰিব তাত আপোনাৰো চাইন থাকিব আৰু অফিচাৰজনৰো চাইন থাকিব লগতে যদি ৰিজেক্টো কৰা হয় ৰিজেকশ্যন শ্লিপো দিয়া হ'ব কি কাৰণে ৰিজেক্ট কৰা হৈছে উল্লেখ থাকিব আৰু এক্সট্ৰা কাৰিকুলাৰ এক্টিভিটিছৰ বাবে বা স্পেচিয়েল স্কিলছৰ বাবে যিখিনি মাৰ্কছ লগে লগে দিয়া নহয় পৰৱৰ্তী সময়ত সেই মাৰ্কখিনি এড কৰা হ'ব চ' চিচিটিভিৰ কথা ইয়াতো আৰুবাৰ উল্লেখ কৰিছে আৰু বায়োমেট্ৰিক ৰেকৰ্ডিং ৰখা হ'ব সকলো প্ৰাৰ্থীৰে পি এইচ টি আৰু পি ই টি ৰিজাল্ট প্ৰত্যেক দিনাই ঘোষণা কৰা হ'ব আৰু পি এইচ টি আৰু পি ই টি সকলো প্ৰাৰ্থীৰ কমপ্লিট হোৱাৰ পিছত ডিষ্ট্ৰিক্ট ৱাইজ মেৰিট লিষ্ট প্ৰস্তুত কৰা হ'ব প্ৰতিটো কেটাগৰীৰ বাবে আনডিচাইড অ' বি চি এম অ' বি চি এছ চি এছ টি প্লেন এছ টি হিল আৰু লগতে ই ডাব্লিউ এছো থাকিব এডভাৰ্টাইজমেণ্টৰ সময়ত ই ডাব্লিউ এছৰ কথাটো উল্লেখ কৰা নাছিল কিন্তু পৰৱৰ্তী সময়ত এড কৰা হৈছিল চ' কেটাগৰী ৱাইজ যিমান সংখ্যক পদ আছে তাৰ 5 গুণ বেছি প্ৰাৰ্থীক ৰিটেন টেষ্টৰ বাবে মতা হ'ব আৰু পৰৱৰ্তী সময়ত অফিচিয়েল ৱেবছাইট যোগে এছ এল পি আৰ পি যোগে জনাই দিয়া হ'ব আৰু ৰিটেন টেষ্টত থাকিব 100টা মাল্টিপল চইচ কুৱেশ্যন অ' এম আৰ বেছড হ'ব আৰু ইয়াৰ কুৱেশ্যনখিনি হ'ব 9 আৰু 10 লেভেলৰ আৰু বিভিন্ন ইম্পৰ্টেণ্ট কিতাপৰ লিংক আমাৰ ভিডিঅ' ডিছক্ৰিপশ্যনত দি দিছোঁ আপোনালোকে ৰিটেন এক্সামৰ বাবে কিনি ল'ব পাৰে টোটেল মাৰ্কছ থাকিব 50 কোনো ধৰণৰ নিগেটিভ মাৰ্কিং নাথাকে এইটো এটা ভাল কথা নিগেটিভ মাৰ্কিং নথকাটো ভাল বুলিয়েই কৈছোঁ কাৰণ বহু সময়ত নিগেটিভ মাৰ্কিঙৰ কাৰণে নম্বৰ কমি আহে আৰু একেদিনাই হ'ব ৰিটেন টেষ্ট গোটেই অসমতে আৰু ডিষ্ট্ৰিক্ট হেডকোৱাৰ্টাৰসমূহত পৰীক্ষা অনুষ্ঠিত হ'ব সেইটো পৰৱৰ্তী সময়ত জনাই দিয়া হ'ব এতিয়া আহিল এক্সট্ৰা কাৰিকুলাৰ এক্টিভিটিছ আৰু স্পেচিয়েল স্কিলছৰ বাবে তাত থাকিব 10 মাৰ্কছ তাৰে আকৌ 5 মাৰ্কছ আহিব আপোনালোকৰ পৰীক্ষাৰ ৰিজাল্টৰ ওপৰত নিৰ্ভৰ কৰিব যদি ইউ বিৰ বাবে এপ্লাই কৰিছে তেনেহ'লে হায়াৰ ছেকেণ্ডেৰী মাৰ্কছ পাব যদি 45ৰ পৰা 59.99% আছে আপোনাৰ হায়াৰ ছেকেণ্ডেৰী এক্সামত তেনেহ'লে 2 মাৰ্কছ পাব যদি 60ৰ পৰা 74.99% আছে তেনেহ'লে 3 নম্বৰ আৰু 75ৰতকৈ যদি ওপৰত আপোনাৰ পাৰ্চেণ্টেজ হায়াৰ ছেকেণ্ডেৰী তেনেহ'লে 5 নম্বৰ লাভ কৰিব একেধৰণে একেই নম্বৰ ছিষ্টেম হ'ব আপোনাৰ এছ এছ এল চিৰ বাবে যদিহে এ বিৰ বাবে এপ্লাই কৰিছিল এইবাৰ আহিছে এন চি চি অৰ্থাৎ নেশ্যনেল কেডেট কৰ্পছ যদি চি চাৰ্টিফিকেট থাকে 3 নম্বৰ বি থাকিলে 2 নম্বৰ এ থাকিলে 1 নম্বৰ কম্পিউটাৰ চাৰ্টিফিকেটতো নম্বৰ উল্লেখ কৰিছে মেক্সিমাম 5 নম্বৰ চ' এম চি এ থাকিলে 5 নম্বৰ বি চি এ থাকিলে 4 নম্বৰ দুবছৰীয়া চাৰ্টিফিকেট থাকিলে 3 নম্বৰ এবছৰীয়া ডিপ্ল'মা চাৰ্টিফিকেট থাকিলে 2 নম্বৰ ছমহীয়া চাৰ্টিফিকেট থাকিলে 1 নম্বৰ তাৰপিছত আই টি আই বা পলিটেকনিক বা তেনেধৰণৰ কোনো যদি আপোনাৰ চাৰ্টিফিকেট থাকে বা ডিপ্ল'মা থাকে তেনেহ'লে মেক্সিমাম 3 নম্বৰ লাভ কৰাৰ ইয়াতে দেখা পাব যদি 2 বছৰীয়া কৰ্চ হয় 3 নম্বৰ এবছৰীয়া কৰ্চ হ'লে 2 নম্বৰ আৰু 3ৰ পৰা 6 মহীয়া কৰ্চ হ'লে 1 নম্বৰ লাভ কৰিব চ' এনেদৰে চাব মেক্সিমাম কিন্তু এক্সট্ৰা কাৰিকুলাৰ এক্টিভিটিছত 10 মাৰ্কছ পাব তাতকৈ বেছি লাভ নকৰে কোনোবা 10ৰ ভিতৰত 10ও পাব পাৰে গোটেইখিনি যদি মিলি যায় চ' পি ই টিৰ পৰা আপোনালোকৰ 40 মাৰ্কছৰ কিমান পায় সেইখিনি কাউণ্ট কৰা হ'ব
रिटेन टेस्ट 50 मार्क्स আছে আৰু এক্সট্ৰা কৰিকুলাৰ এক্টিভিটিছত 10 মার্কস সো টোটাল 100 মার্কস আৰু 100ৰ ভিতৰত কিমান পায় তাৰ ভিত্তিত আপোনাৰ মেৰিট লিষ্টত নাম আহিব এইখিনি আছিল প্ৰসেস এইখিনি সিলেকশন প্ৰসেস বাছনি প্ৰক্ৰিয়া আশা কৰিছো ভিডিওটো আমি সমুকৈ বুজাবলৈ চেষ্টা কৰিছিলোঁ তথাপি অলপ দীঘলীয়া হল ভিডিওটো হিজিকিন হক আকৌ এবাৰ আমি মনত পেলালো কথাখিনি আপোনালোকে প্ৰিপৰেশ্যন লৈ থাকক ৰানিং কৰি থাকক লং জাম্প কৰি থাকক কিন্তু নিজৰ স্বাস্থ্যৰ প্ৰতিও মন দিব বারে বারে কৈ আছো যাতে স্বাস্থ্য ভালে থাকে বেমার আজারত নপরে আর কোনো ধরনের দুর্ঘটনাও যাতে না হয় সেটাও মন করিব আশা করছো সকলোরে ফিজিক্যাল টেস্ট ভাল হব আর পিছত রিটেন টেস্টও ভাল হব ভিডিওটো ভাল পালে লাইক কমেন্ট আর শেয়ার করিব আর যদি হে এতিয়ালৈকে চ্যানেলটো সাবস্ক্রাইব করে নাই সাবস্ক্রাইব করে লব ভিডিওটো ইমানতে শেষ করছো ধন্যবাদ।